মানে কি ক'ৰবাত মানে বিয়া বা সভা বুলি তেনেকা যদি আপুনি অচিনাকি যদি হয় বা নমতা বিয়াত যদি ডাইৰেক্ট সোমাই যায় নহয় একদম ভয়ে লাগে, মানে ধৰি লওক আপোনাক আঁঠু কঢ়াই দিয়ে নেকি। তাততো গোটেই গড়বড়ি হৈ আছিলে। ভিডিওটো ক'ৰ পৰা আৰম্ভ কৰোঁ মানে মই ভাবিব পৰা নাই বাৰু। যি কি নহওক আজি মানে এটা অনুষ্ঠানলৈ গৈ আছোঁ, নগাঁৱত আছে, তেতিয়া মানে মই গাড়ীত নাযাওঁ, বাইকতে যাম। এণ্ড আৰু লগত মোৰ আৰু এজন ভাইটি আৰু বন্ধু বুলি ক'লেও বেয়া নহয়, অবিলাস আমি দুয়োজনে যাম। আৰু তাত অলপ কাম আছে, সেইখিনি কামখিনি কৰি মেলি আহোঁ। আৰু আজিকালি মানে কি ক'ৰবাত মানে বিয়া বা সভা বুলি তেনেকা যদি আপুনি অচিনাকি যদি হয় বা নমতা বিয়াত যদি ডাইৰেক্ট সোমাই যায় নহয় একদম ভয়ে লাগে, মানে ধৰি লওক আপোনাক আঁঠু কঢ়াই দিয়ে নেকি বা পুলিচে মাতাই দিয়ে নেকি, সেই তেনেকুৱা আজিকালি চিটুৱেশ্যন হৈ আছে। মানে আজিকালি খুব তেনেকুৱা ট্ৰেণ্ড হৈ গৈছেগৈ, মানে কি ক'ব খুজিছোঁ চাগে বুজি পাইছে নিশ্চয়। তো এনিৱেজ এইটো বিষয়লৈ কথা পাতি আছোঁ, কাম এটা কৰোঁ, আগতে ভিডিঅ'টো আৰম্ভ কৰিয়েই দিলোঁ যিহেতু গৈ আহোঁগৈ। আৰু আহি পেলাই লগ পাই আছোঁ আপোনালোকৰ লগত, কথা পাতি আছোঁ এইটো বিষয়ত অকণমান সৰুকৈ ডিটেইলছত। তো ব'লক যাওঁ। গুড মৰ্ণিং, গুড মৰ্ণিং আৰু সকলোকে গুড মৰ্ণিং। আন্ধাৰ আন্ধাৰ আহিছে নেকি? ইয়েছ, আজি অকণমান এটা জেগাত গৈ আছোঁ, ৰাইডত গৈ আছোঁ ৰাতিপুৱা ৰাতিপুৱা। অবিলাস, অবিলাসে খাই আছে আনাৰস, এণ্ড আমি পৰঠা খাই আছোঁ। পৰঠা খাই পেলাই আমি গৈ আছোঁ একচুৱেলি নগাঁও, নগাঁৱত আজি অলপ কাম আছে আৰু বাইকত আহিছোঁ বুলি, গাড়ী লৈ নহয় এইবুলি বাইকত পূৰা ফুল টুচ একদম এনজয় কৰি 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 সেই পৰঠা আহিছোঁ, পৰঠা খাই লওঁ ফটাফট। আৰু কি কাম আছে সেইটো আপোনালোকে গম পাব চাই থাকক ব্লগটো। চ' ব্লগটো আৰম্ভ কৰিছে এই গাইজ, হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল ইউপি ব্লগছ। তো চাই পানী হৈ গ'ল আৰু এতিয়া যাব লাগে, আহিব সময়ত ব্লগ কৰা নাই, মোটোভ্লগৰ ছেটআপটো গোটেই গড়বড়ি হৈ আছিলে। চৰি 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 চৰি, গাড়ী আহি গৈছে ব্লগ কৰোঁতে কৰোঁতে। সাৱধানী হাতী দুৰ্ঘটনা ঘটি। বচাইছোঁ এতিয়া আংকেলৰ পৰা, মই 2 লাখ ৰুপিজ ডিমাণ্ড কৰিম, এটা ল'ৰাক বচাই আনিছোঁ। তো এতিয়া যাওঁ, এণ্ড এতিয়া মই ড্ৰাইভ কৰিম এইখন বাইক, আজি আজি এইখন বাইক মই চলাম। আৰু আপোনালোকে যদি ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ইনষ্টাগ্ৰামত ফ'ল' কৰিব, ইনষ্টাগ্ৰামত ধুনীয়া ধুনীয়া ফটো ৰিলচ আজি দেখা পাব, এইটো তলত আইডিটো আহিছে। চ' ফটাফট গৈ পেলাই চাওকগৈ ইউবি ব্লগছ অফিচিয়েল। আৰু এতিয়া যাওঁ নগাঁও, ৰেডি ৰেডি। অহাৰ সময়ত কিন্তু পিছত বহি আছে, অলপ আগতে কৈছে কিহৰ পিছত, বাইকৰ পিছত, বাইকৰ পিছত বহি পিছত বহি। বতৰটো একদম মজা মজা, বতৰটো মজা, গৰমত অৱস্থা বেয়া হৈ গৈছে, বতৰটো মজা। তো ফাইনেলি আহি পাই গ'লোহি নগাঁও। ইয়েছ, নগাঁও আহি পাই গ'লো। ক'ত আহিছোঁ এতিয়া অকণমান দেৰি ৱেইট কৰক, অকণমান দেৰি ৱেইট কৰাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ গোটেইখিনি, কৈ আছোঁ। আৰু এতিয়া অকণমান চিল কৰি আছোঁ, মানে এই মানে পাংখা চলি আছে, পাংখাখন ইমান লাহে লাহে চলিছে, স্পীডত চলি আছে, সেইকাৰণে স্পীডত চলি আছে সেইকাৰণে গম পোৱা নাই। তো অকণমান ৰেষ্ট লৈছোঁ ফ্ৰেছ হৈ পেলাই, তাৰপিছত দেখুৱাই আছোঁ। বহুত গৰম আজি, মানে গৰম মানে যথেষ্ট গৰম। আৰু ক'ত আহিছোঁ গম পাইছে, মানে কিহৰ কাৰণে আহিছোঁ সেইটো গম পোৱা নাই। তো সেইটো কৈ আছোঁ, চিনেমা আমাৰ কাম চলিব এতিয়া নেক্সট 3 বা পাৰ্ট 3খনৰ কাৰণে, অকণমান লুক চেঞ্জ হ'ব, কি হ'ব সেইবোৰ গম পাই থাকিব, সেইকাৰণে দাড়ি চাড়িবোৰ এইবোৰ দীঘল কৰি দিছোঁ পুৰা, জংগলী বাবু দুইটাই দাড়ি বনাই আছোঁ, চব একদম দীঘল হ'ব বাবাজী, মানে পুষ্পা ৰাজ ঝুকে গানেই চালো। আহিলোগৈ, বিয়াখন বিয়া নহয় একচুৱেলি, অন্নপ্ৰসন্ন হয়, নিহাৰিকা, নিহাৰিকাৰ যিজনী ছোৱালী
বেবি ছমাহ হ'ল আৰু ছমাহৰ তাইৰ অন্নপ্ৰসন্ন পাতিছিলে, তাকে মোৰ অলপমান মাতিছিলে, ফটোগ্ৰাফী কামো আছিলে আৰু লগতে খানাও খালোঁ। চ' ভাবিলোঁ তাত মই ব্লগটো ভালকৈ বনাম, কিন্তু বনোৱা নহ'ল যিহেতু কামত অলপ ব্যস্ত হৈ আছিলোঁ, ব্যস্ততাৰ মাজত মানে কি ভিডিঅ' কৰিব নোৱাৰি, অকণমান দিগদাৰি হয়। আপোনালোকক যে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যে মই কৈছিলোঁ যে আজিকালি বিয়া হওক বা যিকোনো অন্নপ্ৰসন্ন হওক বা হেৰিত হওক মানে নমতা হেৰিত যাবলৈ অকণমান ভয় লাগে, কাৰণটো এইটো আজিকালি এটা মানে দুদিনমানৰ আগৰ পৰা এটা ভিডিঅ' খুব চৰ্চিত, মানে খুব ভাইৰেল হৈ আছে। ভাইৰেল কি হৈ আছে আপোনালোকে হয়তো নিউজ যিসকলে চাইছে গম পাইছে যে ল'ৰা এজনক মানে সৰু সৰু বুলি ক'লেও বেয়া নহ'ব চাগে, সি অজান্তে মানে এখন বিবাহ ভৱন, আমাৰ এই গুৱাহাটীৰ ওচৰৰে মানে বৰবাৰীৰ ওচৰতে মানে বিবাহ ভৱন এখনত বিয়া এখন আছিলে, বিয়া খাবলৈ গ'লগৈ আৰু তেনেকুৱা আমাৰো অভিজ্ঞতা আছে, সেই অভিজ্ঞতাটো আপোনালোকৰ লগত ক'ম বাৰু কি হৈছিলে কি নাই হোৱা তেনেকুৱা আৰু কি পৰিণাম হৈছিলে বা এতিয়া কি পৰিণাম, কিমান যুগটো সলনি হ'ল সেই কথাটোৱে মই ক'বলৈ বিচাৰিছোঁ। ল'ৰাজন বিয়া খাবলৈ গ'লগৈ আৰু বিয়া খাবলৈ যাওঁতে মানে একচুৱেলি হ'ল নমতা বিয়া আৰু সি তাতে ভাবিলে চাগে যাওঁ বিয়াখন খাই আহোঁগৈ, কিন্তু তাৰ যিগৰাকী গৰাকীয়ে মানে গম পালে আৰু গম পোৱাৰ পিছত তাক মানে ধৰি লৈ আঁঠুকুৱাইছে আৰু কাণত ধৰি মানে আঁঠুকুৱাইছে আৰু লগতে আৰু দুজনমানো গৈছিলে বুলি কৈছে শুনামতে, এতিয়া সেইখিনি নাজানো আৰু কিমান সঁচা কিমান মিছা, কিন্তু এটা কথা মই ভাবিছোঁ তেওঁ সঁচাই ইমান ডাঙৰ অপৰাধ কৰিছেনে, ইমান ডাঙৰ ক্ৰাইম কৰিছেনে বাৰু, সেইটো মোৰ হিচাপততো মই ভবা নাই কি ইমান ডাঙৰ ক্ৰাইম কৰিছে বুলি, কিয়নো আমাৰ আগতে যেতিয়া গাঁৱত বা ঘৰতে আমি পূজা পাতোঁ, সত্যনাৰায়ণ পূজাৰ কথাই কৈছোঁ, আমি যেতিয়া পাতোঁ কোনোবাই শুনিলে কয় মানুহঘৰত সত্যনাৰায়ণ পূজা পাতিছে যাওঁ গৈ আহোঁ, আমি সেইটো টাইমত বিৰাট ভাল পাওঁ যে নমতাকে আহিছে মানে অতিথি দেৱ ভৱ, আমাৰ অসমীয়া আচল পৰিচয়টো হ'ল অতিথি দেৱ ভৱ, মানে হয় আমি কোনোবা যদি আলহী আহে আমি তেখেতক ভগৱান নিচিনাকৈ মানো আৰু তেখেতক ভগৱান নিচিনাকৈ শুশ্ৰূষা কৰোঁ। ইমান ডাঙৰ অনুষ্ঠান এটা পাতিছে, অনুষ্ঠানটো পাতিতে ইমান শুভ কাম বুলি ক'ব লাগিব, ইমান শুভ কাম ডাঙৰ অনুষ্ঠান এটা পাতি আৰু তেওঁলোকে যদি তাত তেনেকুৱা সেই কামখিনি কৰিছে মানে কি সেই ল'ৰাজন গৈছে খাই পেলাই তাৰপিছত মানে পুলিচো মতাইছে আৰু ভিডিঅ' মানে একদম পোষ্ট কৰি পেলাই ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছে, এইটো কিবা মানে লজিক আছেনে বাৰু? আমি আমাৰ আমাৰ অসমীয়া সমাজৰ মানে সভ্য লোক বুলি ক'বলৈও বেয়া নহয়, আমিতো সভ্য লোক ন, আমি পঢ়া লিখা মানুহ আমি জানো, যদি তেওঁলোক মাতাও নাই আৰু তেওঁলোকে আহি পেলাই যদি খাইছে কি ডাঙৰ কথাটো হ'ল সেইটো কওকচোন বাৰু, একোতো ডাঙৰ কাম কৰা নাই, কি ইমান ডাঙৰ ক্ৰাইম কৰিলে? ঠিক আছে মই এটা উদাহৰণ দিছোঁ বাৰু, কেতিয়াবা আমি কি কৰোঁ আমি খানা নিজে বনাওঁ, বনাই পেলাই আমি ৰাস্তাত মগনীয়াক খুৱাওঁগৈ বা ৰাস্তাৰ মানুহক খুৱাওঁগৈ, সেইটো নকৰিও যদি আপুনি আপোনাৰ বিয়াতে যদি আহিছে আহি পেলাই খালে সি দুজনে খালে তিনিজনে খালে চাৰিজনে খালে খানাকে অকণমানহে খাইছে, খানাহে খাইছে, একোতো অপৰাধ কৰা নাই, কাকো ডাঙৰ মানে ডাঙৰ এনেকুৱা ক্ৰাইম কৰা নাই না, মই তাকে ভাবি আছিলোঁ মানে এই যিটো নিউজটো নহয় নিউজটো চাওঁতে অকণমান নিজকে ভাবিলোঁ যে বুলি ক'ম মানে আমি আমি ক'ত গৈ আছোঁ, আমাৰ মানুহবিলাকৰ মানে ধন সম্পত্তি পইচা বহুত হৈ গৈছে মানে আৰু সেইটোৰে হয়তো অহংকাৰ হৈছে নেকি মানুহবিলাকৰ, মই মোৰ কথা কওঁ আমি যেতিয়া কলেজত বা স্কুলত পঢ়ি থাকিব সময়ত আমিও সেই কামটো কৰিছিলোঁ, মোৰ লগত মোৰ বন্ধু আছিলে মোৰ জগদীশ বুলি এজন বন্ধু আছিলে, সি মই প্ৰায় আমি তেনেকুৱা কৰোঁ, আমি নমতা বিয়াত তেনেকৈ গুচি যাওঁ আৰু গৈ পেলাই খাই আহোঁগৈ, ভাল পায় আৰু কয় যে আপোনালোক আহিছে আহক বহক খাইছেনে নাই সোধে, সেই তেনেকুৱা এটা অনুভৱ আছিলে আৰু তেতিয়া আমি সেইটো ভবা নাছিলোঁ আৰু সেইটো টাইমত যদি আমি ভাবিলোহেঁতেন যে নাই আমাক যদি গম পায় আমাক কাণত ধৰি উঠা বহা কৰিব পুলিচ মাতিব বহুত ডাঙৰ ক্ৰাইম হ'ব, আমি হয়তো নকৰিলোহেঁতেন, কিন্তু সেই বস্তুটো আমি জানো যে আমি অসমীয়া মানুহ, সেইখিনি অসমীয়া মানুহত এটা আন্তৰিকতা আছে, দয়া মমতা এটা আছে, সেই বস্তুখিনি আছে, কিন্তু যেনেকৈ যুগটো মানে সলনি হৈছে আমি যিমান আগবাঢ়ি গৈ আছোঁ, চন্দ্ৰয়ান থ্ৰী মানে আমি চন্দ্ৰমালৈকে পালোগৈ, চন্দ্ৰমাত পোৱাৰ পিছত আমি ইমান আগবাঢ়িলোঁ মই পালোগৈ, কিন্তু আমাৰ মেণ্টেলিটিটো আমি ওপৰত উঠাব পৰা নাই, আমি সেই তলতে আছোঁ, মানে আমি যিমান ওপৰত গৈ আছোঁ আমাৰ টেকনিকেলি আমি যিমান ওপৰত গৈ আছোঁ ন মানৱতাটো সিমানে ডাউন হৈ গৈ আছে, মানে হিউমেনিটি বুলি যে কয় যে হিউমেনিটিটো সিমানে ডাউন হৈ গৈ আছে, বহুত বেয়া লাগে, এইবোৰ হ'ব নালাগে মোৰ হিচাপত, কোনোবা এজনে যদি আহিছে
আৰু আমি ভগৱান বুলি মানো দেৱদূত বুলি ভাবো যে কোনবা নমতা মানুহ এজন আহিছে আহিছে খাইছে ঠিক আছে এজন আহিছে দুজন আহিছে খাইছে খক খানাহে কিমান খাব আপোনাৰ খাই পেলাইতো আপোনাৰ ভঁৰাল শেষ নহয় আৰু ল'ৰাটোক ইমান ডাঙৰ অপৰাধ কাৰণ নাইতো তাক কাণত ধৰি উঠোৱা বহা কৰিব লগা মই সেইকাৰণে এই কথাটো ভাবিলোঁ যে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোকে কি ভাবে ক'বচোন আৰু সঁচাই যুগটো সলনি হৈছেনে মানুহখিনি আমি আমি নিজেই মানে দয়া মমতাটো নাইকিয়া হৈ গৈছে ময়ো এতিয়া কিমান হয়তো কেতিয়াবা মই ভিডিঅ' নবনাওঁ সেইবোৰ মই খানা দিওঁগৈ ৰাতি গৈ পেলাই পানী বটল দিওঁগৈ আৰু সেইটো মই মোৰ নিজৰ মতলবৰ নহয় মই এটা মনৰ ছেটিছফেকশ্যন এটা পাওঁ মই ভাল পাওঁ আমি গোটেই আমাৰ টীমো আছে আমি কেতিয়াবা তেনেকুৱা কামো কৰি থাকোঁ মাজে সময়ে এটা মনৰ ছেটিছফেকশ্যন আছে যে কিবা এটা ভাল কাম কৰিছোঁ এতিয়া মই যদি ঘৰত মোৰ সকাম এটা পাতোঁ কোনোবা এজন মানুহ আহিলে বা কোনোবা মঙনি এজনে আহিলে মই মতাই পেলাই তেওঁক বহাই ধুনীয়াকৈ খানা খুৱাওঁ পেট ভৰাই পেলাই খুৱাওঁ আৰু মই হয়তো চব মানুহ নহ'বও পাৰে তেনেকুৱা তাৰ এশজনৰ ভিতৰত দুজন মানুহ তেনেকৈ বেয়া মানুহ থাকে দুজনৰ কাৰণে গোটেই কমিউনিটিটো বেয়া হৈ যায় বহুত কথা কৈছোঁ কিন্তু মোৰ মানে অন্তৰৰ কথাখিনি ক'লোঁ আজি আপোনালোকে কেনেকুৱা পাইছে কি নাজানো এই কথাটো শ্বেয়াৰ কৰিব লগা আছিলে সেইকাৰণে কৰিলোঁ আৰু য়েছ নমতা বিয়া এতিয়াৰ পৰা গ'লে মানে ময়ো ভাবিব লাগিব যে কাৰোবাৰ লগতো যদি যাওঁ যে মোক কাণত ধৰি উঠা বহাই কৰে নে পুলিচে মাতে নেকি নে কি কয় এনিৱেজ আজিলৈ ইমানতে সামৰোঁ কেনেকুৱা পালে আপোনালোকে জনাব যদি ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাৰিব যিসকলে ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই যাব আজিলৈ আহিছোঁ জয় অসম বাই বাই তো চাই পানী হৈ গ'ল আমাৰ এতিয়া যাব লাগে এতিয়া মই পিছত বহি আহিছিলোঁ একচুৱেলি ব্লগ কৰা নাই এতিয়া ব্লগ মানে যাব মানে একচুৱেলি কি হ'ল আমাৰ মটোভ্লগৰ ছেটআপটো মানে অলপ খেলিমেলি হৈ আছে তো অ'হ' এইটো